যেহেতু আজি শহীদ দিবস আৰু শহীদ দিবস উদযাপিত হৈছে গহপুৰতো আৰু মোৰ সৈতে আছে শহীদ কনকলতা বৰুৱাৰ ভাতৃ কালীচৰণ বৰুৱা। আমি তেওঁৰ পৰা পোনে পোনে জানিম। দাদা, আজি যিহেতু শহীদ দিবস, আজিৰ দিনটোত আপুনি কি ক'ব কনকলতা বৰুৱা ভাতৃ হিচাপে? সঁচাকৈ আজি এটা বৰ শুভ দিন আমাৰ কাৰণে, বিশেষকৈ আজি এই বিশ্বাসমূৰ দিন শহীদ কনকলতা দেশৰ কাৰণে প্ৰাণ হুলি দিছে, লগতে মুকুন্দ কাকতিয়ে মৃত্যুবৰণ কৰিছিলে। গতিকে এইটো এটা স্মৰণীয় দিন। মই কনকলতা পৰিয়ালৰ এজন সদস্য হিচাপে আজি এই দিনটো সঁচাকৈ মই গৌৰৱ অনুভৱ কৰোঁ আৰু ৰাইজেও এই দিনটো শ্বহীদ দিৱস হিচাপে পালন কৰিবৰ কাৰণে বিৰাট এটা আয়োজন কৰিছে। গতিকে তেখেতসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ শ্বহীদগৰাকীয়ে যাতে দুগৰাকী যাতে আত্মাই চিৰশান্তি লাভ কৰে, তাৰ কাৰণে মই শেষত মোৰ ফালৰ পৰা আশা কৰিছোঁ আৰু ভৱিষ্যতে এই অনুষ্ঠানবিলাকে এই ধৰণে পালন কৰি গৈ থকা হ'ব। আৰু বিশেষকৈ আগলৈ যদি এই ধৰণৰ অনুষ্ঠানবিলাকে হৈ থাকে, নৱপ্ৰজন্মৰ প্ৰযুক্তিখিনি উপস্থিত আনিব পাৰিব। আৰু মই শেষত মোৰ কৃতজ্ঞতা জ্ঞাপন কৰি মই মোৰ বক্তব্য দেখাব। শ্বহীদ পৰিয়াল হিচাপে আপোনালোকৰ কনকলতা বৰুৱা পৰিয়ালটি আৰু মুকুন্দ কাকতি পৰিয়ালটি বৰ্তমান সময়ত কেনে আছে তেওঁলোক? এতিয়া সেইটো কি ক'ম, পৰিয়াল কেইজনে আছে, মুকুন্দ কাকতি পৰিয়ালটো ভালেই হিচাপে আছে। আৰু ময়ো অনুভৱ কৰোঁ যে মই শ্বহীদৰ কনকলতা পৰিয়ালৰ মূল মানুহজন। গতিকে ময়োতো মোৰ পৰিয়ালৰ পৰা বেছি একো অসুবিধা পোৱা নাই, যদি চৰকাৰে যথেষ্টখিনি এই কাৰ্যসূচী হাতত লৈছে, যদি সেই কাৰ্যসূচীবিলাক হৈ উঠে তেতিয়াহ'লে নিশ্চয় মই ভাবিম যে শ্বহীদ পৰিয়ালৰ প্ৰতি চৰকাৰৰ যিটো অনুভৱ সেই অনুভৱটো সফল হ'ব। নিশ্চয় ধন্যবাদ জনাইছোঁ। মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি শ্বহীদ দিৱস, ভাতৃ কাষতে আপুনিও বহি আছে, গতিকে আজিৰ দিনটোত ধন্যবাদ। নিউজ এইটিনলৈ সকলো কৰ্মকৰ্তালৈ মই শুভেচ্ছা নিবেদন কৰিছোঁ। আজিৰ দিনটো ছয়দুৱাৰ কাৰণে এক স্মৰণীয় দিন। এই 20 ছেপ্টেম্বৰ তাৰিখে 42ৰ যি ভাৰতীয় আন্দোলন আছিল, এই আন্দোলনত কনকলতা বৰুৱাৰ লগতে মুকুন্দ কাকতিও শ্বহীদ হৈছিল। বঙাবাৰীৰ পৰা যিটো দল আহিছিল, এই দলটোৱে গহপুৰ থানাৰ সন্মুখতেই এই মৃত্যুক সাৱটি ল'বলগা হৈছিল ব্ৰিটিছৰ গুলিত। গতিকে এই দিনটোত আমাৰ যিটো স্বাভিমান ছয়দুৱাৰৰ, এই ছয়দুৱাৰৰ স্বাভিমানটো উজ্জ্বল কৰি ৰখাৰ ক্ষেত্ৰত কনকলতা বৰুৱাৰ পৰিয়ালৰ মানে উজ্জ্বল চানিকীস্বৰূপ আমাৰ কালীচৰণ বৰুৱা ছাৰ তথা মোৰ দাদা মোৰ কাষতে বহি আছে, আৰু লগতে মোৰ কাষত দিলীপ শৰ্মা, এই অঞ্চলৰ খুব সচেতন যুৱক নাট্যকাৰ আৰু অপূৰ্ব ফুকন, অসম সাহিত্যসভাৰ সাংগঠনিক সম্পাদক, এখেতলোকে যিটো নেকি ভূমিকা গ্ৰহণ কৰিছে আৰু আজিৰ বিজেপিৰ যি নেতৃত্বত এই অনুষ্ঠানটি মুকুন্দ কাকতিৰ আপোনাৰ স্মৃতিত এটা পুথিভঁৰাল নিৰ্মাণ কৰি ইয়াত আজি উন্মোচনৰ বাবে আমাৰ এই অঞ্চলৰ সন্মানীয় বিধায়ক মহোদয়ো আহিব। আৰু ধন্যবাদ জনাইছোঁ এনেদৰে উদযাপিত হৈছে আপোনাৰ ওচৰলৈ আহিছোঁ। খুব সম্ভৱ হয়, নিশ্চয় আজি 42ৰ অমৰ শ্বহীদ মুকুন্দ কাকতি আৰু কনকলতা বৰুৱাৰ যি পবিত্ৰ মৃত্যু দিৱস, সেই দিৱসতে 1942 চনৰ আজিৰ দিনটোতে তেখেতসকলে দেশৰ কাৰণে প্ৰাণ আহুতি দিছিলে। আজি পবিত্ৰ দিৱসটো গহপুৰৰ এগৰাকী গহপুৰবাসী হিচাপে আচলতে আমি গৌৰৱ উপলব্ধি কৰিছোঁ। আৰু পবিত্ৰ এই শ্বহীদ মুকুন্দ কাকতিৰ যি থলী, তাত আমি উপস্থিত হ'বলৈ পাই নিজকে গৌৰৱ অনুভৱ। মই আপোনাৰ ওচৰলৈ আহিছোঁ দাদা, যিহেতু আজি শ্বহীদ কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ ত্যাগ আৰু সাহসৰ বলতে দেশে স্বাধীনতা লাভ কৰিছে, গতিকে আজি এটা পবিত্ৰ দিন ৰাজ্যজুৰি পালন কৰিছে, গহপুৰতো পালন কৰিছে, যিহেতু গহপুৰতেই হৈছে শ্বহীদ কনকলতা বৰুৱাৰ জন্মস্থান। গতিকে আপুনি কি প্ৰতিক্ৰিয়া? শ্বহীদ কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিক প্ৰথমে মই মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ, আৰু তেওঁলোকৰ ত্যাগৰ কাৰণে আজি আমি স্বাধীন দেশৰ স্বাধীন নাগৰিক হিচাপে বৰ্তি থাকিব পাৰিছোঁ। আৰু তেওঁলোকে যি ত্যাগ কৰিলে, সেই ত্যাগৰ স্বীকৃতিস্বৰূপে আজিৰ সমাজে, আজিৰ ৰাইজে এইটো আচলতে সদায় স্মৰণ কৰাটো অতি প্ৰয়োজন আৰু তাৰ স্বীকৃতি দিব লাগে। সেই স্বীকৃতিস্বৰূপে যিটো আজি পুথিভঁৰাল ইয়াতে স্থাপন কৰা হৈছে, সেইটোৱে পিছৰ প্ৰজন্মক নিশ্চয় উদ্বুদ্ধ কৰিব যে তেওঁলোকৰ ত্যাগ, তেওঁলোকৰ ত্যাগৰ বিনিময়ত যে আমি এখন স্বাধীন দেশৰ নাগৰিক যে হ'লোঁ, এই কথাটো অনুভৱ কৰিব পাৰিব। ধন্যবাদ জনাইছোঁ। আৰু এনেদৰে গহপুৰত ভাৰতীয় জনতা পাৰ্টীৰ গহপুৰ সমষ্টিৰ উদ্যোগত সতীৰ্থ দেখাব কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ পবিত্ৰ স্মৃতিত শ্বহীদ দিৱস উদযাপন কৰা হৈছে গহপুৰৰ ধূপাবৰত। আৰু ইয়াত গহপুৰ সমষ্টি বিধায়ক উৎপল বৰাৰ লগতে কনকলতা বৰুৱাৰ ভাতৃ মুকুন্দ কাকতিৰ পৰিয়াল সকলোৱে ইয়াত অংশগ্ৰহণ কৰিছে। আৰু এনেদৰে আমি শ্বহীদ দিৱসৰ দিনটোত গহপুৰৰ পৰা কিছু পৰিৱেশ দেখাবলৈ চেষ্টা কৰিলোঁ।